কোহরা আইসি অনিল দাসে ফোন করলে বোলে আপনি কাইন্ডলি হেৰি কৰক এস পি স্যার ফোন নম্বরটো দিছো এস পি স্যারক বুঝাই দিয়ক হাতি সিটটো যে এটা পাবলে সক্ষম নহয় সেই কথাটো বুঝাই দিয়ক। এগারোটা বাজি পার হয়েছে, তারপরে এগারোটা সাড়ে এগারোটা এনেকা হয়েছে আর তাৰমানে তারপরে কি হল মই ফোন করল তেওঁৰ কথাত লাগি পেলাই মই এস পি স্যারক কলো স্যার এটাতো পসিবল নহয় অলরেডি গোটেই হাতি সিটবিলাক ভিজিটর্সক দিয়া হয়ে গেল পয়সা পাতি লৈ পেলাই হেৰি হৈ গৈছে তো লিমিটেড হাতি সিট গতিকে সেইকাৰণে ভিজিটর্সক আমি ডিপ্রাইভ কৰিব নোৱাৰোঁ আপুনি প্লিজ ডে আফটাৰ টুমৰো আপুনি হেৰি কৰক ভিজিট কৰক আপোনাৰ কাৰণে পাঁচটা নহয় দহটা হাতি সিট আমি দরকার হলে আমি প্ৰভাইড কৰিবলৈ মই আই উইল ট্রাই তো এইবুলি তেওঁ কলো তেওঁ কৈছে হেৰি নহয় আপোনালোকক বোলে হেৰি কিবা কেছত আপোনালোকক এৰেষ্ট হলে মানে আপোনালোকক যদি বোলে কাইলৈ নহয় পৰহিলৈ আপোনালোকক ৰিলিজ দিম তেতিয়া হ'বনে আপোনাক তেনেকৈ কৰিলে হ'বনে এনেকৈ বুলি কৈছে। তাৰপিছত মই বোলো ছাৰ আপুনি আপোনাক মই কি ক'ম আৰু এতিয়া এনেকৈ বুলি কোৱাৰ পাছত তেওঁ সেই ৰিপিটেডলি সেই একে কথাখিনিকে ৰিপিট কৰি আছে। তাৰপিছতে মোক মই তেতিয়া হেৰি কৰিলোঁ, তাৰপিছত তেওঁ ফোনটো কাটি দিলে, কাটি দিয়াৰ পিছত মই তেতিয়া ৰিটাৰ্ণ মানে অনিল দাসলৈ ফোন কৰিছোঁ। অনিল দাস তেওঁ আই চি হয় আমাৰ কহৰা থানা হেৰি আউটপোষ্টৰ আই চি, তেওঁলৈ ফোন কৰিছোঁ বোলো চাওক আপোনাৰ কাৰণে মই হেৰি কৰিলোঁ মোকতো ছাৰেতো এনেকৈ এনেকৈ কৈছে তো এইটো মানে বেয়া লাগিছে মানে কৈছে কি ক'ব আৰু এতিয়া তেওঁ কৈছে আৰু যি ক'ব লাগে মোক কৈছে তেওঁ। তাৰপিছতে কোৱাৰ পিছতে তাৰপৰা কি হ'ল নেক্সট টাইম আকৌ তেওঁ এছ পি নিজে ফোন কৰিলে গোলাঘাটৰ এছ পি তেওঁ ফোন কৰি পেলাই মোক কি কৈছে ফোনতে মোক কৈছে যে বোলে হেৰি নহয় তই তৰুণ গগৈ নেকি, মই বোলো হয় ছাৰ তই বুলি কৈছে অঁ তই বুলি কৈছে তই তৰুণ গগৈ নেকি হা কৈছে তই তোক মই এতিয়া এৰেষ্ট কৰাই আছোঁ ৰ হা আৰু শ্লেং ৱৰ্ড কৈছে এটা আমাৰ অসমীয়াত জানে নহয় কিন্তু শ্লেং ৱৰ্ড কয় সেই শ্লেং ৱৰ্ড ব্যৱহাৰ কৰি পেলাই তেওঁ মোক কৈছে। তাৰপিছত মোক ৱাইফে শুনি আছে, মোৰ ৱাইফে বিচনাত আছে, বিচনাতে মোৰ ৱাইফৰ লগতে শুৱে তো তেওঁ শুনি আছে মানে শুনি পেলাই তেওঁ কৈছে আপুনি ফোনটো ৰেকৰ্ডিং নকৰে কিয় এইটো ইমান বেয়াকৈ কৈ আছে আপোনাক গোলাঘাটৰ এছ পি হ্যাঁ মই নাজানো এছ পি হয় তেওঁলোকৰ মোৰ মুখামুখি হোৱা নাই কিয় কিন্তু মই ফোন নম্বৰটো এছ পি বুলিয়ে ছেভ কৰিছোঁ আৰু হি মে বি এছ পি অৰ নট আই ডোণ্ট ন' হি মে বি ডকাইট অৰ মে বি চম ক্ৰিমিনেল ধমকি দিছে মোক। তাৰপিছতে মই যেতিয়া তেনেকৈ কৈছোঁ তেতিয়া মই এলাৰ্ট হৈছোঁ, মোৰ মানে ছিক্স চেন্সে কৈছে যে এতিয়া পুলিচ আহিব মোক এৰেষ্ট কৰিব, সঁচাকৈ আহিলে আৰু মোক এৰেষ্ট কৰিলে পুলিচে প্ৰায় 12টামান বজাতো গৈছে নেকি এনেকৈ ঘৰ ঘেৰাও কৰা নাই ধৰক ঠিক ঘেৰাও বুলি নকওঁ আৰু তাৰমানে তেওঁলোকে ফোন কৰিছে মই ওলাই আহিছোঁ দৰ্জা খুলি ঠিক ইন দি মিন টাইম আপোনালোক গৈ পেলাই পাইছোঁ গোটেই পুলিচ তাৰপিছত কি কৈছে তাৰপিছত কৈছে আপুনি যাব লাগিব হেৰি কৰিব লাগিব এতিয়া মোৰ ঠিক আছে আপোনালোকৰ মোৰ থানালৈ আহিব লাগিব হা। তাৰপিছতে মই হেৰি কৰা নাই, মই মানে তেওঁলোকক মই হেৰি কৰা নাই যে আপোনালোকেতো যদি এছ পি হয় এছ পিয়ে যদি কৈছে আপোনালোকেতো এছ পিৰ কথা মানিবই লাগিব আপোনালোকৰ এছ পি তলতহে গতিকে আমিওতো একেধৰণে কাম কৰি থাকোঁ গতিকে আমি ওপৰৱালাৰ নিৰ্দেশ আমি মানিবই লাগিব। আপোনাক কি কৰিলে আনিলে আনি পেলাই ইয়াত বহাই থৈ দিছে এতিয়া মেডিকেল কৰিলে কিবা কৰিলে হা মই এতিয়া বৰ্তমান এতিয়া আপোনাৰ মই আপোনাৰ এতিয়া 3টা 26 হৈছে হা তো ৰাতি 3টা 26 হা 3 ঘণ্টা মই বহি আছোঁ আৰু গোটেই দিনটো মই কিবা কৰিছোঁ নে নাই সেইটো আমাৰ ডিপাৰ্টমেণ্টৰ অফিচাৰসকলে দিব। ডিপাৰ্টমেণ্টে আপোনাৰ কাৰণে কি কৰিলে ফৰেষ্ট ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্টৰ আহিলে ডি অফিচাৰ আহিলে আহি খবৰ ল'লে তাৰপিছত গ'ল হা মোক ক'লে একো চিন্তা কৰিব নালাগে আমি কিবা কৰি আছোঁ এনেকৈ বুলি ক'লে আৰু কৈ পেলাই গুচি গ'ল হা তো সেইখিনিয়ে কথা আৰু বহি আছোঁ আৰু মই ভাবিছোঁ টুমৰো আই উইল ৰিজাইন ফ্ৰম মাই ছাৰ্ভিচ। চি এম ছাৰে সকলোকে পুলিচ বিভাগত সকলোকে গৃহ বিভাগত সকলোকে এটা সকীয়নি দিছে যে আপোনালোকক এতিয়া যিবিলাক নতুন চাকৰি নিযুক্তি দিছে চি এমে কৈছে যে আপোনালোকে কি কৰিব ক্ৰিমিনেল লগত ক্ৰিমিনেল ব্যৱহাৰ আৰু আপোনাৰ হেৰিৰ লগত আপোনাৰ সাধাৰণ ৰাইজৰ লগত আপোনালোকে সদায় ভাল ব্যৱহাৰ কৰিব হা মই কোনো ক্ৰাইম কৰা নাই, মই এজন গভৰ্ণমেণ্টৰ মই নিজকে নিষ্ঠাৱান কৰ্মী বুলি কোৱা নাই কিন্তু মই চৰকাৰৰ নিৰ্দেশমৰ্মে মোৰ কৰ্তৃপক্ষৰ নিৰ্দেশমৰ্মে মই যি আদেশ দিয়ে মই সেই আদেশ পালন কৰি আহিছোঁ বৰ্তমানলৈকে। মই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মই ফৰেষ্টাৰ গ্ৰেড ৱানৰ ৰেংকত মই চাকৰি কৰোঁ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মই চাকৰি কৰোঁ
আজি ৰাতিপুৱা ভাগত এজন পুলিচ বিভাগৰ এজন মই নাম নকওঁ এতিয়া নাম ক'লে বেয়া হ'ব তেওঁ এজন ইয়াৰে কনষ্টেবল হয় তেওঁ মোৰ ফোন নম্বৰ তেওঁৰ হাতত আছিলে তেওঁ ক'লে যে আমাৰ এছ পি ছাৰ গোলাঘাটৰ এছ পি ছাৰ আহি আছে ৰাতিপুৱা 7:00 বজাত মোক 6টা ঠিক 6:30 বজাত তেওঁ ৰাতিপুৱা ফোন কৰিছে অলদো মই মানে 6:30 বজাত মই ফোনটো মই তেওঁ ৰিচিভ কৰিছোঁ ৰিচিভ কৰাৰ পিছত তেতিয়া তেওঁ ক'লে যে আমাৰ এছ পি ছাৰ আহি আছে গোলাঘাটৰ এছ পি ছাৰ ফেমিলি লৈ পেলাই 5জন মানুহ আপুনি কাইণ্ডলি অকণমান হেৰি কৰিব এজন গাৰ্ড দি পেলাই তেওঁ কাজিৰঙা ৰেঞ্জটো ভিজিট কৰিব আপুনি হেৰি কৰক কিবা এটা ব্যৱস্থা কৰি দিয়ক তাৰপিছতে মই ইন দি মিন টাইম মই কি কৰিলোঁ আমাৰ ৰেঞ্জ অফিচাৰ ছাৰ বিভূতি ৰঞ্জন ছাৰলৈ কাজিৰঙা ৰেঞ্জৰ বিভূতি ৰঞ্জন ছাৰলৈ মই হেৰি কৰিলোঁ ফোন কৰিলোঁ তেওঁ ফোনটো ৰিচিভ নকৰিলে নকৰিলে মই বুজি পালোঁ যে তেওঁ ৰাতি ডিউটি কৰিছে আমাৰ 24 আৱাৰ্ছ ডিউটি থাকে সকলোৱে চব কৰ্মব্যস্ততাত থাকে ব্যস্ততাত থাকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 24 ঘণ্টা ডিউটি কৰি থাকে তো মই তেওঁক আৰু বেছি ডিষ্টাৰ্ব নিদিলোঁ আজি ঘটনাটো এতিয়া কি হ'ল 11টা বাজি পাৰ হৈছে মই ঠিক ৰাতি 11টা বজাত পাৰ হৈছে তেতিয়া কি কৰিছে এই যিজন মানে আপোনাৰ আমাৰ আজি বৃহস্পতিবাৰ ৰাতি ৰাইট আজি এতিয়াতো আৰু হেৰি হৈ গ'ল মোক আজি আপোনাৰ 11টা বজাতে আনি পেলাই মোক থানাত বহাই থৈ দিছে 11টা 12টা বজাত আনি পেলাই তো সেইটো কথা হ'ল কি সেইটো মানে কি ক'ম আৰু আপোনালোকক আজি মই লজ্জিত হৈছোঁ